পাকিস্তানৰ জেলত বন্দী নগৰ ওয়াহিদা বেগম আৰু 10 বছৰীয়া পুত্ৰ কন্যা আৰু নাতিক ঘূৰাই বিচাৰি আইনৰ সহায় বিচাৰিছিল আৰিফা খাতুনে দিল্লী উচ্চ ন্যায়ালয়ে খারিজ কৰিলে আৰিফাৰ আবেদন যোৱা 10 নৱেম্বৰৰ পৰা সন্ধানহীন নগৰ এগৰাকী ওয়াহিদা বেগম আৰু তেওঁৰ 10 বছৰীয়া পুত্ৰ 30 নৱেম্বৰত পাকিস্তানৰ পৰা ওয়াহিদাৰ মাতৃ আৰিফা খাতুনলৈ আহিল এটা ফোন ফোনত পাকিস্তানৰ এজন অধিবক্তাই ক'লে ওয়াহিদা আৰু তেওঁৰ শিশু পুত্ৰ পাকিস্তানৰ জেলত বন্দী হৈ আছে উপায়ন্ত হৈ মাতৃ আৰিফা খাতুন গ'ল দিল্লীলৈ দিল্লী উচ্চ ন্যায়ালয়ত আবেদন কৰিলে কিন্তু শুকুৰবাৰে ন্যায়ালয়ে খাৰিজ কৰিলে আবেদনখন দিল্লী উচ্চ ন্যায়ালয়ে ৰায় কৰে যিহেতু ওয়াহিদা অসমৰ নগাঁৱৰ পৰা সন্ধানহীন হৈছে গতিকে বিষয়টো দিল্লী উচ্চ ন্যায়ালয়ৰ আওতাত নপৰে কোৰ্ট নে সুপ্ৰিম কোৰ্ট কা জাজমেণ্ট কা হাৱালা দেতে হুৱে জুডিকশ্যন কে সৱাল পৰ হামাৰে ৰিট পিটিশ্যন কো ডিসমিস কিয়া আৰু হামে কিছি তৰহ কা কষ্ট নাহি কিয়া উইথ লাইবিলিটি দে দিয়া কি হাম আগৰ কম্পিটেণ্ট অফ কোৰ্ট য়ানি আসাম হাই কোর্ট হাম অ্যাপ্রোচ করেন লেকিন আব হাম ইহি চাহ রে হ্যাঁ কি আগর হাম হাই কোর্ট আসাম হাই কোর্ট যাতে হ্যাঁ আসাম হাই কোর্ট যাতে তো ওহাঁ ভি সেম কোশ্চেন মার্ক আয়েগা কি পাকিস্তান কি সরকার কো নির্দেশ আসাম হাই কোর্ট কিস আধার পর দেগা আর কিস কানুন কে তহত দেগা ইজ আ লিগাল কোশ্চেন আব হামারে পাস এক অপশন হ্যায় কি সর্বোচ্চ ন্যায়ালয় সুপ্রিম কোর্ট হঠাৎ হয়ে পড়েছে আরিফা খাতুন সহায় পোৱা নাই গৃহ মন্ত্ৰালয় বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয় আৰু ভাৰতস্থিত পাক দূতাবাসৰ পৰাও এতিয়া আৰিফাৰ শেষ ভৰসা প্ৰধানমন্ত্ৰী মোদী মই মানে মোদী চৰকাৰক এটাই জনাইছোঁ যেন মোক তেখেতে মোৰ নাতিটোক আৰু মোৰ ছোৱালীজনীক আনি দিয়ক মই তেখেতক হাত জোৰ কৰিছোঁ আৰু মই আৰু নোৱাৰিছোঁ আৰু মই এজনী মহিলা হৈ লৈ পেলাই মই কিমান কম দৌৰি থাকিম মই বিধৱা মহিলা হৈ লৈ পেলাই গতিকে এতিয়া মই ছাৰৰ কি কৰে এইটো ছাৰে কৰক আৰু মই তেওঁক সেইটো হাত জোৰ কৰিছোঁ আৰু ওয়াহিদাক পাকিস্তানলৈ যোৱাত কোনে সহায় কৰিছিল আবুলি খান নামৰ এজন কাবুলীয়ে ভুৱা পাছপৰ্ট বনাই দিছিল ওয়াহিদা বেগমক ওয়াহিদাক আফগানিস্তানলৈ যোৱাৰ ব্যৱস্থা কৰি দিছিল আবুলি খানেই পাকিস্তান আফগানিস্তান সীমাত আটক হৈছিল ওয়াহিদা কিন্তু কলৈ গ'ল আবুলি খান আৰক্ষীয়েও সন্ধান পোৱা নাই আবুলি নগাঁও আৰু ৰূপহীত ফুটখুৰাৰ কাম কৰিছিল তেওঁ আবুলি খানৰ দৰে বহু আফগানিস্তানৰ নাগৰিক এতিয়াও নগাঁৱত ঘূৰি ফুৰিছে যাৰ ভিছাৰ ম্যাদ ইতিমধ্যে শেষ হৈছে ওয়াহিদাৰ প্ৰসংগই ক্ৰমাৎ ৰহস্য ঘন কৰি তুলিছে বিষয়টোৰ ভাৰত চৰকাৰে হস্তক্ষেপ কৰিবনে ওয়াহিদাক ঘূৰাই আনিবলৈ দিল্লীৰ পৰা দিব্যজ্যোতি গগৈ আৰু নগাঁৱৰ পৰা অজিত শইকীয়াৰ ৰিপৰ্ট প্ৰাগ নিউজ